নমস্কাৰ আপোনালোক আটাইকে মোৰ ইউটিউব চেনেল শিক্ষা সামললৈ স্বাগতম জনাইছো। আমি আমাৰ দৈনন্দিন জীৱনত সকলো কাম কাজতে গণিতৰ প্ৰয়োগ কৰোঁ। কেৱল সংখ্যাৰ যোগ বিয়োগ আৰু জোখমাখৰ ধাৰণাই আমাৰ দৈনন্দিন কাম কাজৰ বাবে যথেষ্ট নহয়। গণিতৰ আন কৌশল আৰু প্ৰক্ৰিয়াসমূহৰ প্ৰয়োগৰ ফলত আমাৰ দৈনন্দিন জীৱনৰ সমস্যা সমাধানত যথেষ্ট সহায় হয়। তাৰ উপৰিও বিভিন্ন সময়ত বিকল্প বাছনি কৰা আৰু সিদ্ধান্ত গ্ৰহণ কৰাৰ ক্ষেত্ৰত গণিতৰ কৌশল আৰু প্ৰক্ৰিয়াই সহায় কৰে। আজি মই আপোনালোকৰ বাবে লৈ আহিছো FLN আন এবিধ TLM তথ্য সংগ্ৰহ ফলি বা ইয়াকে ইংৰাজীত ডাটা হেণ্ডলিং বোৰ্ড বুলি কোৱা হয়। এইখন এখন বগা ৰঙৰ প্লাষ্টিকৰ বোৰ্ড হয়। ইয়াতে 5টাকৈ এনেকুৱাকৈ 10কৈ দীঘলীয়া ঘাট আছে। এই বোৰ্ডখনৰ লগত এডাল ষ্টেণ্ড আহে। এই ষ্টেণ্ডডালৰ সৈতে দুডাল মাৰি আহে। এই মাৰি দুডাল এনেদৰে ইয়াৰে তলত লগাই ল'ব লাগে। তাৰ পিছত এই মাৰি দুডাল লগাই ইয়াৰে পিছখণ্ড এই ঘাটটোত লগাই ল'ব লাগে। ইয়াৰে পিছত এই বোৰ্ডখন আমি এই ঘাটটোত লগাই এনেদৰে থিয় কৰাই ল'ব পাৰোঁ। এতিয়া এই বোৰ্ডখনৰ এই দুয়োপিনে আমি মচিব পৰা মাৰ্কাৰেৰে আমি লিখিব পাৰোঁ। ইয়াতে আমি তথ্যসমূহ প্ৰদৰ্শন কৰিম। লগতে TLM কিটটোৰ সৈতে কেইটামান লিংকিং কিউব আহে। এনেধৰণৰ বিভিন্ন ৰঙৰ প্ৰায় 50টা লিংকিং কিউব আহে আৰু এই লিংকিং কিউবৰ সহায়ত আমি ইয়াতে এনেদৰে ৰাখি তথ্যসমূহ আমি প্ৰদৰ্শন কৰিব পাৰোঁ। আহকচোন শিক্ষাৰ্থীসকলে এই TLM বিধ কেনেদৰে ব্যৱহাৰ কৰিব সেই এটা উদাহৰণৰ সহায়ত চাওঁ। ধৰা হ'ল কোনো এটা শ্ৰেণীত 25 গৰাকী ছাত্ৰ ছাত্ৰী আছে। এই ছাত্ৰ ছাত্ৰীসকলৰ পচন্দৰ খেল ক্ৰমে ফুটবল, ক্ৰিকেট, কাবাডী, বেডমিণ্টন আৰু ভলীবল। এই খেলবোৰ পচন্দ কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যাৰ তালিকাখন এনেধৰণৰ। এতিয়া তালিকাখনৰ তথ্যখিনি আমি ডাটা কালেকশ্যন বৰ্ডত উপস্থাপন কৰিম। তালিকাখনৰ তথ্যখিনি ডাটা কালেকশ্যন বৰ্ডত উপস্থাপন কৰি বিশ্লেষণ কৰিলে আমি পাম যে ফুটবল খেলত 5টা কিউব আছে, অৰ্থাৎ ফুটবল খেল ভাল পোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা 5 গৰাকী। ক্ৰিকেট খেলত 7টা কিউব আছে, অৰ্থাৎ ক্ৰিকেট খেল ভাল পোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা 7 গৰাকী। কাবাডী খেলত 4টা কিউব আছে, অৰ্থাৎ কাবাডী খেল ভাল পোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা 4। বেডমিণ্টন খেলত 6টা কিউব আছে, অৰ্থাৎ বেডমিণ্টন খেল ভাল পোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা 6। আনহাতে ভলীবল খেলত 3টা কিউব আছে, অৰ্থাৎ ভলীবল খেল ভাল পোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা 3 গৰাকী। আমি এই তথ্যসমূহৰ পৰা জানিব পাৰিলো যে কোনবিধ খেল আটাইতকৈ বেছি জনপ্ৰিয়। আমি এই ফলিখনৰ পৰা নিৰ্ধাৰিত শ্ৰেণীটোৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত আটাইতকৈ জনপ্ৰিয় খেলবিধ ক্ৰিকেট বুলি জানিব পাৰিলো। আনহাতে তাৰ পিছতে জনপ্ৰিয় খেলবিধ হৈছে বেডমিণ্টন। আকৌ তৃতীয় স্থানত আছে ফুটবল আৰু আটাইতকৈ কম জনপ্ৰিয় খেলবিধ হৈছে ভলীবল। এনেদৰে আমি তথ্যসমূহ উপস্থাপন কৰিব পাৰোঁ আৰু লগতে এই তথ্যসমূহৰ দ্বাৰা আমি সিদ্ধান্তত উপনীত হ'ব পাৰোঁ যে কোনবিধ খেল আটাইতকৈ জনপ্ৰিয় আৰু কোনবিধ খেল আটাইতকৈ কম জনপ্ৰিয়। এই তথ্য সংগ্ৰহ ফলিৰ জৰিয়তে শিশুসকলে অসংগঠিত ৰূপত থকা তথ্যসমূহ সংগঠিত ৰূপত উপস্থাপন কৰিবলৈ শিকিব, তথ্যসমূহ তুলনা কৰিবলৈ শিকিব আৰু প্ৰকাশিত তথ্যৰ সহায়ত সিদ্ধান্ত গ্ৰহণ কৰিবলৈ শিকিব। এইবিধ TLMৰ সহায়ত প্ৰধানতঃ দ্বন্দ্বচিত্ৰ বা স্তম্ভচিত্ৰ পদ্ধতিৰে তথ্য উপস্থাপন কৰা হয়। সেয়েহে শিক্ষকে 4ৰ্থ আৰু 5ম শ্ৰেণীৰ গণিতৰ তথ্যৰ ব্যৱহাৰ নামৰ পাঠৰ পাঠদানৰ সময়ত এই TLM বিধক ব্যৱহাৰ কৰিব পাৰিব। তথ্য সংগ্ৰহ ফলিৰ বিষয়ে আজিলৈ ইমানেই। শেষত আটাইকে এই ভিডিঅ'টি চোৱাৰ বাবে ধন্যবাদ যাচিলোঁ আৰু মোৰ এই চেনেলক ছাবস্ক্ৰাইব, লাইক আৰু শ্বেয়াৰ কৰিব।